ৰাতিপুৱা ইটো সিটো কামৰ সৈতে পুনৰ এটা মোৰ নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে। ৰাতিপুৱাৰ প্ৰথম কামটো হ'ল ঘৰটো ঝাৰু দিয়া, আৰু এই ঘৰটো ঝাৰোতে মোৰ 20-25 মিনিটমান লাগে। সকলোবোৰ চিজিল কৰিবলৈ হ'লেতো আৰু বেছি সময় লাগে। ঘৰ চাফা কৰি থকাৰ লগতে গোটেই বস্তুবোৰ চিজিল কৰিও থাকোঁ মই লগতে, কাৰণ তেতিয়াহে মোৰ কিবা ভাল লাগে, ঘৰটো চাফা হ'ল যেন লাগে। নহ'লে বোলে য'ত বস্তু ত'তে পৰি আছে, মই অকল সাৰিহে গৈছোঁ, নাই মই তেনেকুৱা নকৰোঁ। ৰাতিপুৱা যেতিয়া মই ঘৰ ঝাৰু দিওঁ, গোটেই ঘৰখনো মই চিজিল কৰি দিওঁ। এফালৰ পৰা মানে ক্লিন হৈ যায় আৰু এটা এটা ৰুম, আৰু ইফালে ঘৰ চৰ সাৰি কৰি মুখ চুখ ধুই এতিয়া বনালোঁ ব্ৰেকফাষ্ট। আজি ব্ৰেকফাষ্টত আছে পুৰি ভাজি। ভাজিখিনি মই বনোৱা নাই বাৰু, ভণ্টিয়ে বনালে। মই মাত্ৰ পুৰিখিনিহে বেলি কৰি বনাইছোঁ, আৰু মোৰ পুৰি কেতিয়াও গোল নহয়, খুব ভাগ্যৰ বলতহে গোল হয়। আজি যেন তেনে এতিয়া পুৰিকেইটা ফুলিছে, নহ'লেতো কেতিয়াবা নুফুলি। আৰু এতিয়া দুপৰীয়া 2টামান বাজিছে, ইমানেই ৰ'দ দিছে, বাপৰে অৱস্থা বেয়া হৈ গৈছে। আৰু ইফালে ল'ৰা দুটাকো লৈ যাব লাগিব, কাৰণ তেহেঁতৰে বিশেষ কাম এটা আছে। গলা ফুৰিবলৈ যাম বোলা। আজি এই ভিডিওটো ইয়াতে সমাপ্ত কৰিছোঁ। আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল। যদি ভাল লাগিল লাইক আৰু ফ'ল' কৰিবলৈ নাপাহৰিব। অন্য এটা ভিডিঅ'ত লগ পাম। বাই বাই।